গুড মৰ্ণিং ফ্ৰম দিৰাং বস্তি। আৰু আজি 30 তাৰিখ নে, আজি 24 জানুৱাৰী 2023 চন। আৰু আমাৰ কণ্ডিশ্যনিং কেম্পৰ অলমষ্ট এসপ্তাহ হৈছে। আৰু আজি আমি বেলেগ এটা পাহাৰৰ ফালে যাম। সদায় আমি এইটো ছাইডত গৈ আছিলোঁ এইফালে, আৰু তো আজি এইটোত যাম। এইটো ওখ আছে তাতে, আৰু ইয়াৰ মাজতে মাজৰ এফালেদি চাংটি ফেটি যায়। তো সবেই ওয়েট লৈ ৰেডি হৈছে। এইটো মোৰ বেগ, ৱাইৰলেছো, জয়েন্ট, অক্সিমিটাৰ, প্লিজ পিনি, উপেন্দা সবতছে বেছি হেভি ওয়েট লৈছে। আৰু কৌশিকদা আহি আছে দাড়ি চাড়ি খুড়াই। তো দেটছ ইট, যাওঁ। বুঢ়াৰ লগত তো আমি আহিছিলোঁ। এইটো দিৰাং বস্তিৰ পৰা অহা ৰাস্তা এইটো, আৰু এখন ব্ৰিজ চাংগি ভেলি যাওঁতে এখন ব্ৰিজ পায়। তো দিৰাঙৰ পৰা আহিলে ৰাইট ছাইডে আহিলে চাংগি ভেলি পাব, লেফ্ট ছাইডে বেলেগ ফালে যায়গৈ। তো ব্ৰিজৰ পৰা অলপ উঠিয়ে এটা শ্বৰ্টকাট আছে ওপৰ গাঁওখনলৈ যোৱা, সেইফালেদি এজন গৈ আছে দেখিছে। এফালে গ'লে জিমথাং বুলি গাঁও এখন আছে, জিমথাং এনেকৈ কয়। তো সেইফালে যাম, আৰু লোকেলখিনিৰ লগত কথা পাতিলোঁ, তেওঁলোকে দেখাই দিলে ৰাস্তাটো। 3টা ৰাস্তা আছে গাঁওখনলৈ যোৱা, গাড়ী যোৱা ৰাস্তাও আছে, এইটো এটা ৰাস্তা আৰু 2টা গাড়ী যোৱা ৰাস্তা আছে। তো আমি ট্ৰেক ৰুটটোতে যাবলৈ ডিচাইড কৰিলোঁ। আৰু ৰাস্তাটো এনেকুৱা নৰ্মেল ট্ৰেক ৰুট যেনেকুৱা সেনেকুৱাই হয় আৰু, গাঁৱৰ মাজে জংঘলৰ মাজতে। ৱৰ্কাৰবিলাকে খানা বনাইছে। 20 মিনিট আমি অলমষ্ট 20 মিনিট আহিলোঁ, আৰু তলত সেইখন দিৰাং নদী, তাৰপৰা উঠিছিলোঁ। সেইফালে আছে হয়নে 20 মিনিট সেইটো। আৰু এতিয়া যিহেতু অটম ছিজন ষ্টাৰ্ট হ'ব, গোটেই পাতবিলাক শুকাই গৈছে। সেই আগত উপেন্দা, কৌশিকদা আৰু আমিকেইটা, পিছত মজা। তো ওপৰলৈ আহি আহি এটা মানে পায় শ্বৰ্টকাটটোত। আৰু সেইফালে ৰাস্তা বনি আছে গাড়ী অহা, কাৰণ জে চি বিয়ে দাগ দি থৈছে, লেণ্ডশ্লাইডৰ চাইন নহয়। আৰু আমি যাওঁতে এটা পুৰিয়া ৰাস্তা যাব, গম পাইছানে? সেইটো দেখিছ ডাইৰেক্ট সেই ৰাস্তাত উঠি মনাস্ত্ৰীটো সোমাই, মজা হ'ব এইটো। আৰু এইটো মানে ওপৰত, আৰু এইফালে যাব লাগিব আমি, ওপৰত গৈ সেইফালে আছে গাঁওখন। উপেন্দা লিডিং দ্য ৱে, ফলোড বাই কৌশিক দাস, ভাস্কৰ বৰুৱা, জয়ন্ত। খাটানাক লং দিছোঁ তাকে ভাঙিব। আহক কৌশিকদা, বাই বাই কৌশিকদা, তলত আছে আহক। তলৰ পৰা গোটেই ফ্লেগৰ লাইন এটা দেখি আছিলোঁ আমি, এতিয়া পাইছোঁহি একদম ওপৰলৈকে আছে এইটো। অঁ আমি একদম ওপৰটোতে শেষ হৈছে, য'ত শেষ হৈছে তাতে পাইছোঁ আমি, তলৰ পৰা বহুত ওপৰত আহিলোঁ মানে আমি। আৰু সেইখন গাঁওখন যে আমি সিদিনাখন তাত গৈছিলোঁ, ওপৰত আহি অলপ ৰেষ্ট লৈছোঁ। অলমষ্ট আমি 4 কিলোমিটাৰ আহিলোঁ দিৰাং বস্তিৰ পৰা, আমাৰ হোমষ্টেৰ পৰা।
আৰু সবে কল কমলা খাই আছে জায়গাটো ধুনীয়া বহুত ধুনীয়া আৰু এটো গুটে ঘাঁহ হৈ যোৱাৰ পিছত আহি সেউজীয়া হৈ থাকিব আৰু ভাল লাগিব ও সিদ্ধা পুৰা বাঘৰ নিচিনা সোমাই লৈছিল জায়গাত আমি আহি আহি এটা টাৰ্ণিং লৈছোঁ আৰু ওপৰৰ পৰা চাংটি ভেলীখন দেখিছোঁ এই তলত এই চাংটি ভেলী এইখিনি আৰু এইটো চাংটি ভেলী তলত আছে যোৱা ৰাস্তা আমি ওপৰ দি আহিলোঁ সেই পাহাৰটোৰ তলত আমি থাকোঁ আৰু এইটো এটা বেলেগ ট্ৰেইল একদম অফবিট জেগা কিবা হাইক কৰি আহোঁ বুলি ক'লে আহিব পাৰি ইয়াত আৰু গৰমত ধূলি আছে এতিয়া পাত চাত শুকাই আছে চব আৰু গাঁও আছে ইয়াত মনেশ্বৰী এটা দেখিছোঁ গৈ দেখাই আছোঁ গাঁও আছে মনেশ্বৰী আছে আৰু হাইকটো বহুত ধুনীয়া হাইক কোনোবাই যদি দিনটোৰ কাৰণে হাইক কৰিম বুলি ভাবিছে পাৰফেক্ট প্লেচ টু বি কাৰণ অলপ ছুটিও নহয় অলমষ্ট আমাৰ এঘণ্টা বিছ পঁচিছ মিনিট লাগিছে ডেৰ ঘণ্টাই লাগিছে আৰু আহিব পাৰি ইয়াত দিনটোৰ কাৰণে এডভেঞ্চাৰ লাভাৰছ আৰু যোন হাইকিং কৰি ভাল পায় নতুন জেগা এক্সপ্ল'ৰ কৰি ভাল পায় যোনে সেনেকুৱা জেগাত যাব ভাল পায় য'ত বেলেগ যোৱা নাই আৰু সেনেকুৱা মানুহবিলাক আহিব পাৰে আৰু ট্ৰেইলটোৱে অলমষ্ট তেনেকুৱাই গোটেই ট্ৰেইলটো এইখিনি ডাঙৰ গছ নাই সৰু সৰু শ্ৰাবছ আছে তলত ডাঙৰ ওকবিলাক আছিলে তো আমি সেইটো আহি আছিলোঁ এইফালে ট্ৰেইলটো জাষ্ট দেখাইছিলোঁ আৰু আহি আহি কি পালোঁ পকা ৰাস্তা এইটো চাগে চাংটি ভেলীৰ পৰা ওপৰত অহা ৰাস্তা এইটো ৰাস্তাদি মই অহা নাই কিন্তু সেনেকৈয়ে হ'ব কাৰণ তলত চাংটি ভেলী যোৱা ৰাস্তা আছে আৰু ভেলীৰ পৰা গাঁৱলৈ অহা ৰাস্তা এইটো হ'ব য'ত মনেশ্বৰীটো দূৰৰ পৰা দেখিছিলোঁ আৰু আমি এটা এটা চাইডে চাইডে যোনটো ট্ৰেইল এটা দি গৈ আছোঁ ৱাকিং ট্ৰেইল অগণন ৰাস্তা আছে ইয়াত মজা লাগিছে তো আজি আমি ইমানলৈকে আহিলোঁ হাইট হ'ল ইয়াৰ 2025 বা 2030 মিটাৰ যে হ'ল অলমষ্ট কিমান ফিট 6,500 অলমষ্ট 6,500 ফিট আৰু লাষ্ট যোনটো গৈছিলোঁ সেই গাঁওখন যে সেই গাঁওখনত আমি গৈছিলোঁ তাৰপৰা আমি ইয়াৰ ওপৰৰ গাঁওখন দেখি আছিলোঁ তো আজি ইয়ালৈ আহিলোঁ ভাল লাগিছে কমপ্লিট অফবিট জেগা কিন্তু লাইক আমি যোনটো ৰুট দি আহিছোঁ সেইটো হয় ওপৰলৈ ইয়াৰ গাড়ী যোৱা ৰাস্তা আছে পকা আৰু গোটেই টপটো পাবলৈ আমাৰ আৰু 150-200 মিটাৰ আছে টাইম হৈ গৈছে লাঞ্চ কৰিব লাগিব আকৌ আমি অহা ৰাস্তাদিয়ে ঘূৰি যাম তো সেইফালেদিও ৰাস্তা আছে ওপৰত বেলেগ গাঁৱলৈ যোৱা আৰু ইয়াত এখন দুঘৰ তিনিখন ঘৰ থাকিলে এখন গাঁও বুলি হেৰি কৰে এখন গাঁৱত সেনেকুৱা থাকে তো সেইটোৱে আজি প্ৰেক্টিচ বঢ়িয়া লাগিছে আজি একচুৱেলি প্ৰেক্টিচ কৰাৰ নিচিনা লাগিছে ভূপেন দা পিঠি শুকুৱাই আছে সবে এতিয়া বিস্কুট খাব আৰু দেন গোয়িং বেক টু দ্য হোমষ্টে আৰু কাইলৈ আমাৰ প্লেন আছে চেলা যোৱা এইটো মজা লাগিব চেলাত চেলাত দৌৰিম আমি সবে ভূপেন দা পিছে পিছে হাইটত আহিছে বিস্কুট ফুলি গৈছে আচ্ছা প্ৰুফ তলত ফুলা নাছিলে ইয়াত ফুলিছে এতিয়া বিস্কুট খাওঁ বাই বাই এতিয়া 12:30 হ'ল তো আজি জাষ্ট আহি পাইছোঁ আমি চব বৰে গাটো অলপ বিষাইছে ভূপেন দা আহি ৰেষ্ট লৈছে ভূপেন দা আজি প্ৰেক্টিচটোৰ বিষয়ে কওক আজি প্ৰেক্টিচটো বহুত ভালে হৈছে আজি যিটো যিখন গাঁৱলৈ গ'লোঁ মানে ট্ৰেক খুব ভাল টাফ ট্ৰেক আছিলে ডাইৰেক্ট উঠিছিলোঁ আৰু নামোতেও আমাৰ ডাইৰেক্ট নামিব লগা নামিছোঁ টাফ ট্ৰেক টোটেল 12 কিলোমিটাৰ হ'ল চাগে 12-12.5 মান হ'ব খুব সুন্দৰ ট্ৰেক আছিলে আৰু যথেষ্ট ভাগৰ লাগিছে ভাল লাগিছে মজা তো সেইটোৱে এক্সপিৰিয়েঞ্চ চবৰে আৰু এই ভাত কেনেকুৱা লাগিল আজি ফাটাফাটি ন এতিয়াহে লাগিছে প্ৰেক্টিচ হোৱা নিচিনা চব মানে ভাঙো ভাঙো অৱস্থা কোন ক'ত ভাঙে ঠিক নাই কিন্তু আগতে আহি ভাত বনাইছে আৰু দালি আছে ভোক লাগিছেতো ভোক লাগিছে স্পিৰিটো হাই আছে